মই পাহি মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আই হোপ আপোনালোকে সকলোৱে ভালে আছে হাঁহি আছে আৰু সুস্থ আছে আৰু সকলোকে মোৰ আৰু জানৰ ফালৰ পৰা শাৰদীয় দুৰ্গা পূজা শুভেচ্ছা জাচিলোঁ আগন্তুক দিনবোৰ যাতে ভালে কুশলে যায় তাৰে কামনা কৰিলোঁ আৰু আমি দুইজনে এতিয়া মা দুৰ্গাৰ দৰ্শন কৰিবলৈ ওলাই আহিছোঁ যাওঁ এতিয়া মণ্ডপলৈ গৈ আছোঁ বাৰু ৰাস্তাতে আছোঁ আজি অষ্টমী আমি সোনকালে ওলাইছো মা দুৰ্গাক সেৱা কৰি আহোগে দুইজনে আৰু ৰাতিটো ওলাব আছে ৰাতিটো পুৰা ধাবাকা হ'ব আৰু পুৰা ফুৰি পামি আৰু আপোনালোকেও আমাৰ লগত যাব মোকে বেছি তাই বহুত এক্সাইটেড হৈ আছে কাৰণ কেলে পূজা বুলিলে তাই এনেও আগৰ পৰা এক্সাইটেড পূজা আৰু যোৱা বছৰতো পূজা নাপালোৱে নাপালো তো এই বছৰ সেইকাৰণে অলপ ফুৰিব লাগিব আৰু আৰু এতিয়া আমি মণ্ডপত আহি পালোঁ জানে ধূপ চাকি এইবোৰ ল'বলৈ গৈছে আৰু এয়া চাওকচোন আগফালে ইমান ধুনীয়া লাগিছে নহয় আৰু লগতে মই মাস্কো পিন্ধি লৈছোঁ যিহেতু এতিয়াও কৰোণা শেষ হোৱা নাই চ' সেইটো কাৰণে আমি চব প্ৰটোকল মানিয়ে পূজা চাব লাগিব তো সেয়া আহি পালে জান ধূপ চাকি লৈ সেয়া এতিয়া আমি ভিতৰলৈ যাওঁ ধুনীয়া বনাইছে মণ্ডপটো আগফালেও এণ্ট্ৰিটো বহুত ধুনীয়া হয় আৰু সৰু সৰু পোৱালিকেইটাই একেবাৰে চেনিটাইজাৰ লৈ একেবাৰে ৰৈ আছে চেনিটাইজাৰ ধুনীয়াকৈ পালন কৰিছে চেনিটাইজাৰ দিহে ভিতৰ সোমাব দিছে আৰু আহিয়ে মই চাকি জ্বলালোঁ ইমান ভাল লাগিছে নহয় মনটো কি ক'ম আৰু বহুত ধুনীয়াকৈ দি দিছে চাকিৰ কাৰণে জ্বলাবলৈ আৰু মানুহ ইমান ভিৰ হৈছে কি ক'ম আৰু যিহেতু ইমান গৰমো পৰিছে আৰু মানুহৰ ভিৰ তাৰ মাজতে আৰু ধুনীয়াকৈ চাকি গছ জ্বলাই আহিলোঁ সেইটো কাৰণে মনটো বহুতেই ভাল লাগিছে আৰু এয়া চবেই ব্যস্ত চাকি জ্বলাবলৈ ধূপ জ্বলাবলৈ চ' ময়ো জ্বলালোঁ কৰি মেলি ক্লিয়াৰ একেবাৰে তাৰপাছত এতিয়া মনটো ইমানেই ভাল লাগিছে নহয় পূজা কৰা পূজা দিয়া পাছত ন বহুত ভাল লাগিছে আৰু ওলাই আহিব মনেই যোৱা নাছিলে ন ইমান ভাল লাগিছিলে নহয় বহুত ভাল লাগিছে চ' সেয়া আমি এতিয়া ঘৰলৈ গৈ আছোঁ আৰু বহু ৰ'দ দিছে কি ক'ম মানে গৰমত একেবাৰে থাকিব পৰা নাই চ' এতিয়া ঘৰলৈ যাওঁ ঘৰলৈ যোৱাৰ পাছত আকৌ যাম আমি পূজা চাবলৈ ৰাতিকৈ মানে নহয় আৰু আজিকালি সোনকালে বন্ধ কৰি দিছে ৰাতি যদি আমি কেইটা পাঁচটামান বজাতে ওলাই যাব শুনামতে নটা বা মেক্সিমাম নটা চাৰে নটা টাইমিং দিছে এফালে বন্ধ কৰিব আৰু সেইটো কাৰণে আৰু এফালে মোৰ বাও আহি আছে চাবৰ পৰা তাইও যাম কৈছা আমি গোটেইকেইজনী একেলগত মিলি কিনে চাওঁ আৰু চ' সেয়া আৰু এতিয়া আমি ঘৰলৈ গৈ আছোঁ অলপ পাছত লাগিছে ৰাতিপুৱা এতিয়া ঘৰলৈ যাওঁ লৰালৰিকে তাৰপাছত কিবা খাই লওঁ তাৰপাছত আকৌ লগ পাইছোঁ আৰু এয়া দেখিছে ধুনীয়া ধুনীয়া ইয়েৰিংছ মোৰ হাজবেণ্ডে দিছে পূজা বুলি আজি ব্ৰেকফাষ্টত খালোঁ মালাবাৰ পৰাঠা ফ্ৰ'জেন হয় কেতিয়াবা যেতিয়া বহুত এলাহ লাগে তো মই এনেকুৱা ৰেডিমেড পৰাঠাবিলাক বনাওঁ তো আলচি আলচি ফিল হ'লে এনেকুৱাই হয় আৰু কি কৰিব যেতিয়া তেতিয়া বনাব মন নাযায় আৰু অ এইবোৰ কি মুখত এয়া চ কিয়া হে ইয়ে পূজা আহিছে যে সেইটো কাৰণে পূজাটো হৈ আছে গম পাইছোঁ ৰাতিকৈ পূজালৈ যাম যে লগাইছে কিয় হতা হে স্কিন কো গ্ল' এটা আৰু সেইটো কাৰণে মই লগাইছোঁ আৰু অকণমান কথা চথা পাতিব নোৱাৰি ন ৰেষ্ট লোৱা ৰেষ্ট লোৱা তো সেয়া আৰু আমাৰ একো নাই আমাৰ ফ্ৰেণ্ড লাভলীত বিছ টকীয়া লগালেই হৈ যায় এতিয়া তোমালোকৰতো নহ'ব ন কি কি লগাব লাগে কিমান দেৰি থাকিব লাগিব আৰু আৰু কিমান দেৰি থাকিব লাগিব ফিফটিন মিনিটছ দেখাব থ'ব লাগিব ৰাতি দেখিলেতো মই এনেও পলাম ৰাতি যদি শুই থকা অৱস্থাত মই এনেকৈ দেখি পাওঁ মই চব খাই মানে এনেও ইমান বহুত হেৰি যে জেলি জেলি টাইপ মানে কি ওপৰত জেলি জেলি টাইপ হৈ আছে বেম্বো শীট মাস্ক অ'কে
তো আমি বেলেগ কামত লাগি যাওঁ। এতিয়া মই মাছৰ দানাকেইটা দি লওঁ, নহ'লে ইহঁতি দিনত এটা এবাৰেই আমি ফিড কৰোঁ। এইটোৱে হয় দানাটো, ইয়াৰে চাৰিটামান দিম, চাৰিটা বা তিনিটামান দিব লাগিব। সেইকেইটা আছেগৈ, তিনিটা গোটেইকেইটা থুপ খাই আছেগৈ।